কলেজীয়া জীৱনৰ প্ৰথম দিন মোৰ মৰিগাঁও কলেজত। ভাল লগা এটি মধুৰ স্মৃতি, কুভক্ষণত ভাবিব নোৱাৰা উৎকণ্ঠা আৰু প্ৰবল হেঁপাহ, সকলোবোৰ সামৰি আগবাঢ়ি গ'লোঁ কলেজৰ দুৱাৰদলিলৈ। দুৱাৰদলিত খোজ দিওঁতেই বলিছিল এজাক মৃদু শীতল বতাহ। চাৰিওফালে কেৱল সেউজীয়াময় পৰিৱেশ আৰু শিক্ষাৰ্থী প্ৰচুৰ কোলাহল। তাৰ মাজতে হৃদয় লালসিত কৰা চৰাই চিৰিকটিৰ অমিয়া মাত। হঠাতে মোৰ চকুত পৰিলে কলেজৰ কেম্পাছৰ ভিতৰত থকা বেলগছজোপালৈ। গছজোপাৰ পাতৰ পৰা নিয়ৰৰ টোপালবোৰ সৰি আছিল। নিয়ৰৰ টোপালবোৰৰ ফাকেৰে এটি মিচিকিয়া হাঁহি দেখা পাইছিল। খৰধৰকৈ গ'লোঁ, কিজানিবা সেই অচিন হাঁহি ঠিকনা বিচাৰি পাওঁৱেই। মনৰ মাজত অলেখ প্ৰশ্নৰ সম্ভাৰ আৰু বহু আশাৰ ৰেঙনি। ওচৰলৈ গৈ দেখিলোঁ এজনী অপূৰ্ব প্ৰিয়তমাৰ মোহময় সৌন্দৰ্য। তোমাক দেখাৰ লগে লগে এটি অচিন অনুভৱে মোৰ শান্ত মনটিক অশান্ত কৰি তুলিছিল আৰু সেইদিনাই মোৰ বুকুত বলিছিল তোমাৰ প্ৰেমৰ এচাতি মলয়া বা। এদিন দুদিন কৰি 6 মাহ পাৰ হৈ গ'ল, কিন্তু মোৰ মনৰ কথাবোৰ তোমাক কোৱাই নহ'ল। এদিন হঠাতে মন গ'ল তোমাক মাতিবলৈ। বুকুত সাহস নাছিল যদিও তোমাৰ লগত বহি কথা পতাৰ ইচ্ছা আছিল মোৰ। মেখালি চুলিদাৰি মেলি মুখত এটুকুৰা হাঁহি লৈ এখোজ দুখোজকৈ তুমি মোৰ ফালে আগুৱাই আহিছিলা। মোৰ বুকুখন লাহে লাহে অস্থিৰ হ'বলৈ ধৰিলে আৰু তেতিয়াই নামিছিল প্ৰেমৰ এজাক কিনকিনীয়া বৰষুণ। তুমি মোক মৰমেৰে সাবুত মাৰি ধৰিলা আৰু ঢালি দিলা তোমাৰ ভিজা ওঠৰ এনোৱা চুমাৰ পৰশ। লাজুকী চাৱনী আৰু তোমাৰ শিহৰিত কণ্ঠ। একো ক'ব পৰা নাছিলোঁ মই, মুখৰ মাত হেৰাই গৈছিল। তোমাৰ চকুত হ'ব পৰা নাছিলোঁ মই, মাতো ভাল লাগিছিল আৰু অনুভৱ কৰিছিলোঁ প্ৰেমৰ কিছু মিঠা অনুভূতি, কেতিয়াও পাহৰিব নোৱাৰা এক মধুৰ স্মৃতি। বিলীন হৈ গৈছিলোঁ প্ৰেমৰ সুভাষিত সমীৰৰ লগত। লাহে লাহে আঁতৰি গৈছিলোঁ কলেজৰ গেটৰ ফালে। মাজে মাজে পিছলৈ ঘূৰি চাইছিলোঁ, ভাবিছিলোঁ আকৌ এবাৰ তুমি উভতি আহিবা বুলি। আৰু মই ভবাৰ কথাটি সঁচা হ'ল। দৌৰি আহি তুমি মোক সাবটি ধৰিলা। চেক বুজি প্ৰেমৰ প্ৰস্তাৱ আগবঢ়ালোঁ তোমাক আৰু লাজতে তুমি মোৰ কাষৰ পৰা আঁতৰি গৈছিলা। দূৰত গৈ মূৰলৈ চাই এটি হাঁহি মাৰিছিলা। তেতিয়াই বৰষুণ জাক নোহোৱা হৈছিল আৰু বতাহ জাকো শান্ত হৈ পৰিছিল। সৃষ্টি হৈছিল এটা বেলেগ পৰিৱেশৰ। লাহে লাহে বেলি অস্ত গৈছিল। সময়বোৰ বাগৰি গ'ল। চাওঁতে চাওঁতে তোমাৰ মোৰ ভালপোৱাই আজি 5 বছৰ অতিক্ৰম কৰিলে। আহিবনে আকৌ সেই বৰষুণ জাক নাজানো, কিন্তু পুনৰ উভতি যাবলৈ মন যায় সেই সময়লৈ। বুজি চাব বালি তিতিবলৈ মন যায় আকৌ সেই প্ৰেমৰ কোলাহল বৰষুণ জাকত। চাবলৈ মন যায় তোমাক আকৌ এবাৰ মৰিগাঁও কলেজৰ সেই অচিন প্ৰিয়তমাজনীৰ ৰূপত।